হেল্ল' ৱেলকাম টু মাই ইউটিউব চেনেল বিশ্বজিৎ ক্লাছৰুম আজি মই ক্লাছ টেনৰ বিত্ত চাপ্টাৰৰ টেন পইণ্ট টু লেচনৰ সাত নম্বৰ অংকটো সমাধান কৰিম এইটো দুহেজাৰ বাইছ চনত আহিছে পাঁচ চেণ্টিমিটাৰ আৰু তিনি চেণ্টিমিটাৰ বে খাদ্যৰ দুটা ঐক্যকেন্দ্ৰিক বিত্ত আছে ঐক্যকেন্দ্ৰিক মানে কেন্দ্ৰ এটা এটা কেন্দ্ৰত দুটা বিত্ত এটা কেন্দ্ৰত তিনিটা বৃত্ত ইয়াতে দুটা কৈছে কেন্দ্ৰ এটাই হ'ব কিন্তু বৃত্ত দুটা হ'ব ঐক্যকেন্দ্ৰিক বৃত্ত কি তোমালোকে সৰু ক্লাছত পাইছা তাতে ডাঙৰ বৃত্তৰ জাৰডালে সৰু বৃত্তক স্পৰ্শ কৰিব মই আঁকি দিছোঁ ধৰা এটা কেন্দ্ৰ এইটো এটাই কেন্দ্ৰ তাত দুটা বৃত্ত এইটো সৰু বৃত্ত ধৰা কেন্দ্ৰ এটাই মানে কম্পাছটো ইয়াতে বহালা বহাই এইটো আঁকিলা বিষাদ্যটো অলপ বেছি হ'ব কিন্তু কেন্দ্ৰটো একেই থাকিব বুজি পাইছেনে এইটো কেন্দ্ৰ এইটো বৃত্ত আঁকিলোঁ আৰু ব্যসাদটো বঢ়ালোঁ আৰু এটা বৃত্ত ইয়াৰ বাহিৰে আৰু ব্যাদ্য বঢ়ালোঁ আৰু বৃত্ত হ'ব মানে এইদৰে এটা কেন্দ্ৰ এইটো এটা বৃত্ত এইটো এটা বৃত্ত এইটো এটা বৃত্ত এইদৰে বৃত্তবিলাকক কয় ঐক্যকেন্দ্ৰিক বৃত্ত এইটো ঐক্যকেন্দ্ৰিক বৃত্ত কি বস্তু এইটো সৰু প্ৰশ্ন আহিব পাৰে যাক কেন্দ্ৰ একেই কিন্তু বেষাদ্য় বেলেগ বেলেগ দেখা পাইছানে এইটোৰ বেষাদ্যটো এই ছেকেণ্ডটোৰ বেষাদ্য অলপ বেছি তৃতীয়টোৰ বেষাদ্য় আৰু বেছি এইটোৱেনে জনাৰ কাৰণে মই বুজাই দিছোঁ এতিয়া আমাক ইয়াতে ঐক্যকেন্দ্ৰিক দুটা আঁকিব গৈছে এটা আঁকিলোঁ ইয়াৰ বাহিৰত আৰু এটা আঁকিলোঁ তোমালোকে কম্পালচৰো আঁকিব পাৰা বা নে আঁকিলেও একো নাই পেঞ্চিলেৰে আঁকি দিবা ঠিক আছে কিন্তু পেঞ্চিলেৰে আঁকিবা ছবিটো আৰু কম্পাচেৰে আঁকিলে বেছি ভাল হয় এতিয়া কি কৈছে পাঁচ চেণ্টিমিটাৰ আৰু তিনি চেণ্টিমিটাৰ বেষাদ্য মানে এটা হ'ব পাঁচ চেণ্টিমিটাৰ কোনটো পাঁচ চেণ্টিমিটাৰ হ'ব ডাঙৰটোৰ ডাঙৰটোৰ বেষাদ্য কিমান হ'ব পাঁচ চেণ্টিমিটাৰ আৰু সৰু বৃত্তটোৰ বেষাদ্য় কিমান হ'ব তিনি চেণ্টিমিটাৰ সৰু বৃত্তৰ মই এটা বেষাদ্য় আঁকিলোঁ এইটো সৰু বৃত্তৰ এই কিমান সেন্টিমিটার তিন সেন্টিমিটার থ্রি সেন্টিমিটার ওকে এই ডর বৃত্তর কিমান সেন্টিমিটার ফাইভ সেন্টিমিটার দেখা পাইছিমিটার এটা ফাইভ সেন্টিমিটার এটা কি কৈছে ডর বৃত্তর যা যা মানে তোমালকে জানা এটা বৃত্ত বিত্তৰ দুটা মই এনেকৈ লগাই দিলোঁ এইটো যা এইদৰে যা গৈ থাকে গৈ থাকে যেতিয়া যাডাল কেন্দ্ৰৰ মাজেৰে যায় তেতিয়া বৃহত্তম যা হয় কেন্দ্ৰৰ বৃহত্তম জাক যাক কি কোৱা হয় সৰু প্ৰশ্ন আহিব এইবাৰ টেমচি কিয় আহি আছে ব্যাস কোৱা হয় মনত ৰাখিবা বা ইংৰাজীত কি ক'ব ডাইমিটাৰ ৰেডিয়াছ কৰ্ড বুলি কয় ইংৰাজীত যাক কৰ্ড যেতিয়া চেণ্টাৰৰ মাজেৰে যায় তেতিয়া তাক ডাইমিটাৰ বুলি কয় ইটোও যা ইটোও যা ইটোও যা কিন্তু এই যাৰডাল কেন্দ্ৰৰ মাজেৰে গৈছে কাৰণে এইটো হৈ গ'ল ব্যাস মই আগত ভিডিঅ'টোত বুজাই দিছোঁ বেছি নকওঁ আৰু তে এটা জা টানিব কৈছে কাৰ যাৰডালে ডাঙৰ বৃত্ত ডাঙৰ বৃত্ত এইটো ইয়াৰ এটা জা টানিব কৈছে যাৰডাল মই টানি দিওঁ আৰু যাৰডালে সৰু বৃত্তক স্পৰ্শ কৰিব লাগিব যাৰডাল টানিলে নহ'ব এইটোৱে সৰু বৃত্তক কি কৰিব লাগিব স্পৰ্শ কৰিব লাগিব স্পৰ্শ কৰিছে স্পৰ্শ কৰিছে এইটো অ দিয়া এইটো এ দিয়া এইটো যাৰডালৰ নাম বি আৰু এইটো হ'ল পি এইটো হৈ গ'ল আমাৰ ছবিটো আমাক যাৰডালৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিব গৈছে মানে এ বিৰ দৈৰ্ঘ্ঘ কিমান হ'ব খুব ইণ্টাৰেষ্টিং মই কৰি যাম লগত কথা কিছুমান কৈ যাম কোনটো সূত্ৰৰ পৰা মই কোনটো সূত্ৰ লগাইছোঁ তোমালোকৰো মনত পৰি যাব নাইনৰ সূত্ৰও ব্যৱহাৰ হ'ব ইয়াত তাকে প্ৰথমতে তুমি কি আঁকিলা এইটো লিখিব লাগিব ধৰা হ'ল অকেন্দ্ৰীয় বৃত্তৰ দুটা ঐক্যকেন্দ্ৰিক ধৰা হ'ল ধৰা হ'ল অ কেন্দ্ৰ অকেন্দ্ৰ অকেন্দ্ৰ কৰি অকেন্দ্ৰ কৰি পাঁচ সেন্টিমিটার্টিমিটার প্রেক্ষাদ দুটা ঐক্য বৃত্তকা হ'ল ইয়াৰ ইয়াৰ ডাঙৰ বৃত্তৰ ডাঙৰ বৃত্তৰ জা এবি চোৱা তোমালোকে নিজে চোৱা ডাঙৰ বৃত্তৰ জাডালৰ নাম কি এবি ডাঙৰ বিত্তৰ যা এ বি ডালে সৰু বৃত্তক সৰু বৃত্তক কোন বিন্দুত স্পৰ্শ কৰিছে পি বিন্দু সৰু বৃত্তক পি বিন্দুত স্পৰ্শ কৰিছে কোন বিন্দুত কৰিছে পি বিন্দুত স্পৰ্শ কৰিছে অকে ক্লিয়াৰ হ'ল ঠিক আছে টি বিন্দুত স্পৰ্শ কৰিছে এতিয়া তেনেহ'লে আমাৰ ডাঙৰ বৃত্তৰ বেষাদ্য কি অ সৰু বৃত্তৰ কি আৰু এবি ডাল কি হ'ব আৰু এবি ডাল কাৰ কাৰ স্পৰ্শক হ'ব এবি সৰু বৃত্তৰ কি হ'ব স্পৰ্শক এবিটো সৰু বৃত্তৰ কাৰণে কি হ'ব স্পৰ্শক হ'ব কি দিয়া আছে ডাঙৰ বৃত্তটো কি গতিকে ডাঙৰ বৃত্তৰ বেখাদ্য কি অ এ কিমান হব ফাইভ সেন্টিমিটার পি কিমান হব থ্ৰী সেন্টিমিটার হবনে তোমালোকে নিজে অ পি থ্ৰী সেন্টিমিটার সৰু বৃত্ত আৰু আৰু কিবা দিছেনে নাই দিয়া আমি কাৰ দৈঘ্য ওলাব লাগিব এ বিৰ দৈ আমি নিৰ্ণয় কৰিব লাগিব এবি দ্ৰ নিৰ্ণয় কৰিব লাগিব কাৰ্য দ্ৰৰ্ঘ নিৰ্ণয় কৰিব লাগে দ্ৰৰ্ঘ এ বিৰ নিৰ্ণয় কৰিব লাগে ইয়াত এতিয়া তোমালোকে এটা কথা মই অলপ কৈ দিওঁ যিটো আমি থিয় ৰেম ৱানত পৰিছিলোঁ থিয়ৰেম ৱানটো মই আগৰ ভিডিঅ'ত বুজাই দিছোঁ ইম্পৰ্টেণ্ট বুলি কৈছিলোঁ যে থিয়ৰেম ৱানৰ এই থিয়ৰেম ব্যৱহাৰ কৰি আমি বহুত অংক ছলভ কৰিম বৃত্তৰ যিকোনো বিন্দুত টনা স্পৰ্শডাল যিকোনো বৃত্তত এইটো বিন্দুত টনা এইটো টনা এইটোত টনা যিকোনো বিন্দুত টনা স্পৰ্শক স্পৰ্শডাল যদি স্পৰ্শ বিন্দুৰ মাজেৰে যায় যোৱা বেষাদ্যৰ কি হ'ব লম্ব হ'ব স্পৰ্শ বিন্দুটো সদায় বেষাদৰ লগত কি হ'ব লম্ব হ'ব যদি এইটো সঁচা হয় তেনেহ'লে অপি টো এবিৰ কি হ'ব লম্ব হ'ব কাৰণ এ পি স্পৰ্শডাল স্পৰ্শ বিন্দু পিৰে যোৱা বেষাদ্যৰ কি হ'ব লম্ব স্পৰ্শ বিন্দু পি আৰু এইটো বেষাদ্য় এইটো লি এ বিৰ কি হ'ব লম্ব হ'ব ইয়াতে কি লিখিবা এতিয়া প্ৰমাণ আৰম্ভ হ'ব আমাৰ অপি লম্ব এবি কিয় হ'ল স্পৰ্শক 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 কোন এবি এবি স্পৰ্শ বিন্দু কোনটো স্পৰ্শ বিন্দু পি পি মাজেৰে মাজেৰে যোৱা ব্যাদৰ কি হ'ব লম্ব এইটো লিখি দিব লাগিব জেমেট্ৰিত কিন্তু কাৰণ দিব লাগে স্পৰ্শক এ বি স্পৰ্শক তোমালোকে চোৱা স্পৰ্শক এ বি স্পৰ্শবিন্দু পিৰ মাজেৰে যোৱা ভেষাদৰ কি হয় লম্ব হয় এইটো এটা প্ৰমাণ থিয়ৰেম আছে এইটো আমি ব্যৱহাৰ কৰিলোঁ যদি লম্ব হয় তেতিয়া এইটো এটা কি টেবুজ হ'ব হোমকুণি টেবুজ গতিকে গতিকে এ অ' পি এটা কৃত্ৰিভুজ সমিভুজ সমকোণী ত্ৰিভুজলৈ আমি কি ব্যৱহাৰ কৰিব পাৰিম পাইথা গৰাজ থিয়ৰেম পাইথা গুৰাজৰ সূত্ৰ মতে পাইথাগ্ৰাছৰ সূত্ৰৰ মতে কি কি হ'ব অতিভুজটো অ' স্কুৱাৰ অ' পি স্কুৱাৰ আৰু এ পি স্কুৱাৰ অতিভূজ হ'ল অ' এ স্কুৱাৰ এ পি স্কুৱাৰ আৰু অপি স্কুৱাৰ পাইথাগ্ৰাছৰ সূত্ৰ তোমালোকে জানা অতিভুজ কোনটো এইটো এটা সমকোণি দিবোজ এই কৰ্ণৰ দিছেনে এইটোক কৈ অতিভূজ অতিভুজটো অকলে বহিব অতিভুজ হ'ল অ' এ স্কুৱাৰ ইকুৱেল টু লম্ব স্কোৱাৰ প্লাছ ভূমি স্কোয়াৰ বা ভূমি স্কোয়াৰ প্লাছ লম্ব স্কুৱাৰ এই দুটাক প্লাছ কৰিব লাগিব স্কুৱেৰ যোৱা এ পি স্কুৱাৰ প্লাছ অ' পি স্কুৱেয়াৰ মই দিছোঁ চোৱা এ পি স্কুৱাৰ প্লাছ অ' পি স্কুৱাৰ আৰু যিটো কৰ্ণৰ নিচিনা আছিলে বেঁকাকে শালি আছে সেইটোক আমি অতিভুজ বুলি কওঁ এইটো অকলে থাকিব অ এ স্কুৱাৰ ত' অ এৰ মান কিমান ফাইভ অ এৰ ঠাইত আমি কি বহাম ফাইভ স্কুৱেয়াৰ এপির মান কি নো এপির মান জানো অপির মান তিন এপির মান নাজানো টেনশন লোব নালে এইদরে থাকব এই থ্রি স্কুয়ার ফাইভ স্কুয়ার মানে টুয়েন্টি ফাইভ মানে নাইন ফাইভ নাইন হল এতিয়া মই এড কৰি দিছোঁ তোমালোকে তলত পৰিবা এ পি স্কুৱাৰ পঁচিছৰ পৰা ন গ'লে কিমান হ'ব ষোল্ল এ পি স্কুৱাৰ প্লাছ মাইনাছ ফ'ৰ স্কুৱাৰ এ পি ইজিকুৱেল টু ফ'ৰ কাৰণ দৈৰ্ঘ্য় ঋণাত্মকত প্ৰকাশ কৰিব নোৱাৰি কাৰণ দ্ৰৰ্ঘ ঋণাত্মক ঋণাত্মক ৰাখিত প্ৰকাশ নহয় মই গোটেইখিনি কথা ক্লিয়াৰ কৰি দিলোঁ আমি এ পি পাই গ'লোঁ এ পিহে পালোঁ এ পি ফ'ৰ পালোঁ আমাক লাগে এবি এতিয়া আমি নাইনত যাব লাগিব ক্লাছ নাইনত তোমালোকে পাইছিলা এইটো এটা বৃত্ত বৃত্তৰ কেন্দ্ৰৰ পৰা টনা লম্বই এইটো এটা জা বুজি পাইছা এইটো এটা কেন্দ্ৰ কেন্দ্ৰৰ পৰা টনা লম্বই যাৰডালক সমি খণ্ডিত কৰে বিত্তৰ কেন্দ্ৰৰ পৰা টনা লম্বই যাৰ ডালক সম্ডিত কৰে দেখিছে নাইনৰ সূত্ৰটোও আমাৰ ব্যৱহাৰ হয় তে এইটো এটা যা এইটো কেন্দ্ৰ ইয়াতে লম্বৰ টনা হৈছে সম দিখণ্ডিত কৰে মানে কি এ পিটো কাৰ সমান হ'ব পি বি ৰ সমান হ'ব এ পি কাৰ সমান হ'ব পি বি ৰ সমান হ'ব কাৰণ সম দিখণ্ডিত কৰে খুবেই ইম্পৰ্টেণ্ট থিয়ৰিম ক্লাছ নাইনত আছিলে সেই থিয়ৰিমটো মই এতিয়া এপ্লাই কৰিম কেনেদৰে কৰিম চোৱা তোমালোকে নিজে গম পাবা আমি এ পিৰ মান পালোঁ এ পি যুগ তোমালোকে ইয়ালৈকে লিখিবা মোৰ ঠাই জোৰা নাই কাৰণে মই ইয়াতে লিখিছোঁ তোমালোকে তলত লিখিবা এ পি স্কুৱাৰ ছিক্সটিন এ পি স্কুৱাৰ প্লাছ মাইনাছটো দিবই লাগিব কাৰণ মাইনাছ ফ'ৰকো স্কুৱাৰ কৰিলে ছিক্সটিন হ'ব কিন্তু আমি দৈৰ্ঘৰ ক্ষেত্ৰত মাইনাছ ৰাখিটো ব্যৱহাৰ কৰিব নোৱাৰোঁ সেইকাৰণে লিখি দিছোঁ কাৰণ দ্ৰৈ্য ঋণাত্মক ৰাশিত প্ৰকাশ নহয় ক্লিকাৰ হৈ গ'ল এ পি ফ'ৰ আমি এ পি ফ'ৰ পাইছোঁ এ পি ফ'ৰ পাইছোঁ কিন্তু আমি এতিয়া ক'লোঁ এইটো এটা কেন্দ্ৰ হয় কেন্দ্ৰৰ পৰা নম্বৰ টানিছোঁ মানে এই যাৰডালত কি কৰিব সমিত কৰিব আমি কি লিখিব পাৰোঁ এ পি সমান পি বি আমি কি লিখিব পাৰোঁ এ পি ইজুকেল টু কিয় বিত্তৰ কেন্দ্ৰৰ পৰা টনা লম্বই যাডালক সম দি খন্ডিত করে এটা মানে ফর্মুলাটা এপি টু কি হল বি এ বি চাওয়া তোমালকে এ বি কি রাখি কি কি যোগ এ বি পাম এপি যোগ এই দুটাক যোগ কৰিলে এ বি হব না এ এপি যোগ হলে আমি এতে কি লিখিম এ বি সমান এপি বি আৰু এইটোক দিবা তোমালোকে এক নম্বৰ ঠিক আছে এপি আৰু পি বি দুটাতো সমানেই দুটা সমান হয়নে নহয় দুটা সমানেই তে আমি পি বি ৰ ঠাইত কি ভৰাব পাৰোঁ এ পি কৰ পৰা পালোঁ একৰ পৰা চোৱা কিদৰে মই এটাৰ লগত এটা লিংক কৰিছোঁ এ পি আৰু পি বি কিয় সমান হ'ল কাৰণ কেন্দ্ৰৰ পৰা টনা লম্বৈ যাৰডালক সম দিখণ্ডিত কৰিছে সমখণ্ডিত মানে সমানে দুভাগ কৰিছে সেইকাৰণে এ পি টু পি বি ৰ সমান হৈছে এ বি আকৌ কি এ পি যোগ পি বি এ পি যোগ পি বি পি বিৰ ঠাইত মই এ পি বহাব পাৰোঁ পাৰোনে নহয় বি টো ক্লিয়াৰ হোৱা নাই এই যে বিয়ে কাৰণ দুয়োটাই সমান মই এ পিৰ ঠাইত পি বিৰ ঠাইত এ পি বহাইছোঁ তোমালোকৰ মনত প্ৰশ্ন আহিব পাৰে এ পিত কিয় পি ভি নবহালে মই এ পিৰহে মান ওলাইছোঁ সেইকাৰণে এ পিটোক মই ঠিকে ৰাখিছোঁ পি বিটোক মই চেঞ্জ কৰিছোঁ ক্লিয়াৰ হৈ গ'ল এইটো কনফিউজন যাব তোমাৰ কেইটা এ পি ইয়াতে আছে দুটা এ পি এপিৰ মান কিমান চাৰি চাৰি ইয়াতে আমি কি বহাম চাৰি যোগ চাৰি কিমান হ'ল আঠ যাৰডালৰ দৈৰ্ঘ্য় ওলাই গ'ল ইয়াতে লিখিব পাৰা যিহেতু এ পি যোগ এল টো কিমান ফ'ৰ কিমান চেণ্টিমিটাৰ এইট চেণ্টিমিটাৰ দেখিছা কিমান ইজি এইদৰে তোমালোকে অংকটো কৰিবা তুলি লোৱা এইখিনি দেখিছো কাৰণ দৈৰ্ঘণাত্মক ৰাখিত প্ৰকাশ নহয় এইটো এ অ' পি তোমাৰ নিজে চোৱা এ অ' পি এইখিনিতে মই মোৰ ভিডিঅ'টো সামৰণি মাৰিলোঁ যদি ভাল লাগিছে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু তোমালোকৰ পৰীক্ষাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তোমালোকৰ পৰীক্ষাটো ভাল হয় থেংক ইউ ধন্যবাদ